ছাত্ৰ ছাত্ৰীসকল, আজি আৰম্ভ কৰিবলৈ লৈছোঁ আমি ছবি বিষয়টো। তোমালোকে ওপৰত দেখিলা যে ছবিটোত কি হৈছে, মানুহ এজনে মহৰ ওপৰত বহি পেঁপা বজাই আছে, হয়নে? চ' আমি সেইটোৱে এতিয়া আঁকিবলৈ চেষ্টা কৰিম। তোমালোকে সকলোৱে এইটো ঘৰত আঁকিবা, চেষ্টা কৰিবা। এনেদৰে অঁকা পদ্ধতিটো মই দেখুৱাই দি আছোঁ, চাই যোৱা। তোমালোকে নিজে আঁকিবা, ঘৰত আঁকি পেলাই মোক পঠিয়াবা হোৱাটছএপত। এতিয়া চাই যোৱা, অকণমান স্পীডত আঁকি দিছোঁ মই, অকণমান স্পীডত দেখুওৱা হৈছে ভিডিঅ'টো, নহ'লে বহুত সময় লাগি যায়। চাই যাবা সকলোৱে। এনেকে প্ৰথমতে আঁকোতে সদায় একেবাৰে লঘু হাতেৰে আঁকিবা, একেবাৰে দবাই দবাই নাআঁকিবা। লঘু হাতেৰে আঁকিলে মানে অলপ সুবিধা হয়, মুচিবলৈ সুবিধা হয়। যদি কিবা হেৰি হয়, ভুল হয় বা তেনেধৰণৰ হয়, তেন্তে মুচিবলৈ অকণমান সুবিধা হয়, মানে সোনকালে মোচ খাই যায়। এচাই যাবা সকলোৱে। এতিয়া ইয়াত মোৰ অকণমান ডাঙৰ হ'ল ছবিটো, তোমালোকে বহীত আঁকিবা, ডাঙৰকৈ আঁকিবা। মই ইয়াত এনেই দেখুৱাইহে দিছোঁ অকণমান কেনেকৈ আঁকিব লাগে। তোমালোকে বহীত আঁকিবা, ডাঙৰকৈ আঁকিবা। ইয়াত মোৰ জেগা নহ'ল কাৰণে তললৈকে আঁকি দিছোঁ, দেখুৱাইহে দিছোঁ মই জাষ্ট, দেই। তোমালোকে ডাঙৰকৈ ঘৰত বহীত আঁকিবা, আঁকি পেলাই মোক দিবা, দেখুৱাবা। ঠেংবোৰ অকণমান চুটি চুটি হ'ল, তো উপায় নাই আৰু, হেৰি জেগা নহ'ল কাৰণে ইয়াত অকণ হেৰি হ'ল। প্ৰথমতে লঘু হাতেৰে আঁকি লৈ পাছত মিলাই দিবা সেইখিনি, আকৌ মুচি কাচি ধুনীয়াকৈ, তাৰপিছত দবাই পেলাই, যেতিয়া কিনাৰৰ ছাইডটো এনেকৈ দবাই পেলাই এনেকৈ মিলাই দিবা, তেতিয়া বস্তুটো অকণ উজ্জ্বল হয়। মই ইয়াত এনেই দেখুৱাইহে দিছোঁ তোমালোকক অকণমান থুলমূলকৈ, তোমালোকে ঘৰত আৰু ধুনীয়াকৈ ট্ৰাই কৰিবা। অলমষ্ট হৈ গৈছে আমাৰ। ইয়াৰ পাছত পেঞ্চিল শ্বেডিং দেখুওৱা হৈছে। এনেই ছবিখনতটো কালাৰ কৰা হৈছে, হয়নে? কালাৰে শ্বেডিং কৰা হৈছে, কিন্তু তোমালোকক মই দেখুৱাবৰ কাৰণে, পেঞ্চিল শ্বেডিং হয়তো বহুতে নাজানা, সেইকাৰণে শ্বেডিং কৰি দিছোঁ মই, চাবা ভালকৈ অকণ। এতিয়া অলমষ্ট এইটো হৈ গ'ল, হয়নে? এতিয়া আমি কৰিছোঁ পেঞ্চিল শ্বেডিং, ঠিক আছে? পেঞ্চিলেৰে মানে শ্বেড কৰা যিটো কয়। ছবিখনত ৰঙেৰে, কালাৰেৰে শ্বেড কৰা দেখুৱাইছে, কিন্তু মই তোমালোকক এনেই প্ৰথমতে কালাৰে শ্বেড কৰাৰ আগতে আমি পেঞ্চিলেৰে শ্বেড কৰাটো জানি ল'ব লাগিব, বুজি পাইছানে? সেইটো কাৰণে ইয়াত পেঞ্চিলেৰে শ্বেড কৰাটো মই দেখুৱাই দিছোঁ অকণমান। নেক্সট ভিডিঅ'ত আৰু ভালকৈ শিকাই দিম বাৰু, শ্বেডিংটো অকণ ভালকৈ শিকাই দিম, হয়তো বহুতে নাজানিব পাৰা। ইয়াত অকণমান সোনকাল কৰি দিছোঁ আৰু, দীঘলীয়া হৈ যায় কাৰণে ভিডিঅ'টো।
পেঞ্চিলডাল অলপ ধৰোঁতে শ্বেডিং কৰোঁতে অকণমান লঘু হাতেৰে কৰিব লাগে আৰু থিয় থিয় ধৰিব নালাগে, অকণ বেঁকাকৈ ধৰিব লাগে পেঞ্চিলডাল, তেতিয়াহে শ্বেড হয়, বুজি পাইছানে? অকণ পেঞ্চিলডাল শুৱাই লৈ পেলাই শুওৱা নিচিনাকৈ ধৰি ল'ব লাগে, মানে পেলাই পেলাই বেঁকাকৈ, তেতিয়া শ্বেডিংটো ভাল হয়। মই বাৰু বেলেগ এটা ভিডিঅ' বনাই পেলাই দিম তোমালোকক, শ্বেড কেনেকৈ কৰিব লাগে সেইটো ভালকৈ শিকাই দিম, ইয়াত তোমালোকক দেখুৱাইহে দিয়া হৈছে, কাৰণ ইতিমধ্যে আমাৰ ইয়াৰ আগৰ ছবিটোলৈকে আমাৰ হৈ গৈছিলে, হয়নে? এইটো বহুত দিন হ'ল তোমালোকে আঁকি দেখুওৱা নাই, বহুতে দুই এজনে দেখাইছে বাৰু, তো এয়া তোমালোকে আঁকিবা এইটো চাই পেলাই এনেকৈ। অলমোষ্ট হৈ গৈছে আমাৰ, প্ৰায় শেষে হৈ এনেকৈ শ্বেডিং কৰাৰ পাছত অকণমান আঙুলিৰে এনেকৈ মিলাই দিবা, বুজি পাইছানে? এনেকৈ আঙুলিৰে অকণ ঘঁহি ঘঁহি বস্তুটো মিলাই দিবা, তেতিয়া আৰু ধুনীয়া হয় বস্তুটো, স্পষ্ট হৈ উঠে মানে ছবিটো। বস্তুটোৰ আকৃতি যেনেকুৱা ঠিক তেনেকুৱাই আমি শ্বেডিং কৰিব লাগিব, বুজি পাইছানে? সেইটো বাৰু মই শিকাই দিম, নেক্সট ভিডিঅ'ত শিকাই দিম বাৰু শ্বেডিং কৰা অকণ ভালকৈ। প্ৰায় হৈ গৈছে এতিয়া, ষ্টিল পেপাৰটো এইটো অকণমান এনেকৈ শ্বেড কৰি দিবা, বাছ হৈ গ'ল। তোমালোকে ঘৰত এইখিনি ট্ৰাই কৰিবা দেই। Okay, thank you.